নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ মাত্ৰ অলপমান বহি আছে চৰ্দি লাগি আছে কাৰণে সেইটো কাৰণে বেয়া নাপাব আজি অতিথি বেলেগ নহয় আজি নিজৰ দেউতাকে অকণমান বহাই দিছোঁ ভাবিলোঁ কিবা এটা সোধোঁ সুধোঁ মানে আজি বেলেগ একো নহয় আজি দুহেজাৰ চৌবিছৰ পৰা ষাঠি বছৰ আগলৈ আমি গুচি যাম এতিয়া ষাঠি বছৰ আগতে আমাৰ গাঁওখন বা দেউতাই যিবোৰ চিনি পাইছিলে বা দেউতাই জনা যিবোৰ জেগা কেনেকুৱা ধৰণৰ আছিলে কাৰণ কেলে এনেকুৱা হয় যে এতিয়া আজি আমি মই নিজে বিশ্বাস নকৰোঁ যে দেউতাহঁতৰ দিনত ইমান বস্তুবোৰ দামো কম আছিলে কি আছিলে তো সেইবোৰ এটা সাক্ষাৎকাৰ লোৱাটো ভাল বুলি মই ভাবিলোঁ সেইটো কাৰণে দেউতাক বোলো আজি অকণমান আহকচোন ইণ্টাৰভিউ বা পডকাষ্ট বা তেনেকুৱা বুলি নহয় দেউতাৰ লগত কথা পাতিম বাৰু কাৰণ দেউতাৰ আগৰ কথাবোৰ ময়ো ভালকৈ নাজানো তো কেমেৰাৰ মুখৰ আগতে ৰখাই আমি দেউতাই এতিয়া কথা পাতিম ঠিক আছে পাপাৰ নাম প্ৰফুল্ল চন্দ্ৰ দাস ঠিক আছে নমস্কাৰ নমস্কাৰ এই পাপা এতিয়া বৰ্তমান ঘৰতে ঘৰতে আছে আগতে ককাই প্ৰাইভেট কাম কিছুমান কৰিছিলে কি কয় ডি আৰ ডি অ'টো কিবা এটা কৰি আছিলে কৰাটো পিছৰ কথা মোক এতিয়া মনে সুধিছে আপোনাৰ জীৱনত আপোনাৰ কি ক'ত ঘটিছে বা কেনেকুৱা ধৰণৰ ষাঠি বছৰ আগলৈ গুচি যাওক কওকচোন আপুনি প্ৰথম আপোনাৰ

এল পি স্কুললৈ যোৱা পা বুলি কাৰণ মই এল পি স্কুললৈ যাওঁতে মোক ছাৰহঁতে যিবিলাক কথা সোধে এতিয়া সেই কথাবোৰ মনতে আছে মোক প্ৰথম যিজন মোৰ ছাৰে লগ পাইছিলে তেখেতৰ নাম আছিলে হেৰি মানিক গোস্বামী মোৰ প্ৰথম শিক্ষক তেখেতেই সেই তেখেতৰ দিনৰ পৰা মোৰ কথাবিলাক চব মনত আছে আৰু এতিয়ালৈকে মোৰ মনত আছে কথাবোৰ বা কেনেকৈ পঢ়িছিলোঁ কি কৰিছিলোঁ ধৰি লোৱা খেলা ধূলা কেনে কৰিছিলোঁ পঢ়া শুনা কেনে কৰিছিলোঁ আৰু যেনেকুৱা যি মুহূৰ্তৰ কথা গোটেই কথাবিলাক এতিয়ালৈকে চব মই পইণ্ট টু পইণ্ট কথা মনত আছোঁ ন তেতিয়া তেনেকুৱা স্কুল নাই স্কুল একেখনেই আছে এতিয়া আগত যিটো স্কুল আছিলে এতিয়া যেনিবা তাতকৈ অলপ ভাল কৰিলে ধুনীয়াকৈ বনাই বনাই ঠিক কৰিলে আগত মানে স্কুলেই আছিলে আচলতে মানে আমি হেৰি কৰোঁ আমি তেনেকৈ নাযাওঁ আমি তেতিয়া মানে হেৰিবিলাক বহুত এতিয়াৰ লগত তেতিয়া কথাবোৰ নিমিলে কেনেকৈ নিমিলে কাৰণ আমি এতিয়া যে চাউল তলা নাই এইবোৰ বস্তা এই বস্তালৈ যাওঁ মানে বহিবলৈ আমি বস্তা বেঞ্চ চেঞ্চ নাই বোলে বস্তা নহোঁ আৰু ঢাৰি থাকে এই ঢাৰি কেতিয়াবা যাৰ ঢাৰি নাই সি বস্তা নিয়ে আৰু যাৰ ঢাৰি আছে সি ঢাৰি নিয়ে আৰু ঢাৰি নথকাবিলাকৰ আকৌ কথ আছে কঠ মানে কেনেকুৱা এতিয়া যিবিলাক কঠ তেনেকুৱা নহয় আমি এই কলগছৰ ঠাৰি কলগছৰ এই কলপাতটো মানে মৰহি গ'লে তললৈ গুচি আহে তাৰপৰা সেই তাৰ পাতটো কাটি পেলাই তাক মানে বহিব পৰা জোখ কৰি পেলাই টুকুৰা টুকুৰা কৰি এডাল এডাল হেৰি হয় নহয় সেইবিলাক মানে বেতৰ বেত আনি বেত চুচি লৈ তাত ৰছী বনাই পেলাই আমি কঠ নিজে বনাই লওঁ সেই কঠত বহোঁ কঠত কথত বহি আমি লগতে কিতাপ পুলিও লৈ যাওঁ আৰু হাততে এনেকৈ লৈ যাওঁ কথো লৈ যাওঁ গৈ কঠ পাওঁ পাৰোঁ আৰু পাৰি পেলাই বহোঁ আৰু তাতে আমাক চাহঁতে পঢ়োৱাই আৰু চাহঁতৰ কাৰণে টেবুল এখন চকী এখন থাকে চাহখন মাটিত নপঢ়ে কিন্তু ব্লেকবৰ্ড আছিলে ব্লেকবৰ্ড তেতিয়াও আছিলে এতিয়াও আছে ব্লেকবৰ্ড তেতিয়াও ব্লেকবৰ্ড আছে ব্লেকবৰ্ডবিলাকে মানে এতিয়া হয়তো ধোৱা ছিষ্টেমবোৰ বেলেগ তেতিয়া আমাৰ এনেকুৱা কাঠৰ ষ্টেণ্ড বনাই লয় ষ্টেণ্ডত থাকে অঁ তিনিডাল থাকে সেই তেনেকুৱাকৈ লয় চাহতে চকী টেবুল আছে বহে তাতে এই ল'ৰা ছোৱালীবিলাক চব আৰু তেনেকৈ বহে আৰু লাইন লাইন এইটো কম আন এইটো কমান তেনেকৈ মানে চব থাকে আৰু মানে লাইনটো বেলেগ বেলেগ হয় আৰু ক খ আছিলে ক মান খমান তৃতীয়মান চতুৰ্থ মান চতুৰ্থ মানতে শেষ চতুৰ্থ মানত শেষ নহয় তৃতীয় মানতে শেষ চতুৰ্থটো মায়ে গৈ পেলাই সেইটো মিডিয়াম ইংলিছত পঢ়িব লাগে ক্লাছ তেতিয়া আকৌ মিডিয়াম ইংলিছলৈ যোৱাৰ লগে লগে আমি ইংলিছত কওঁ ফ'ৰ ফাইভ ছিক্স এনেকৈ তেনেকৈ কওঁ এতিয়া সেই চতুৰ্থ তেনেকৈ তাকে এল পি পৰ্যায়টো তাৰপিছৰ পৰাহে হেৰিয়ালে আমাৰ আগত আছিলে চতুৰ্থলৈকে তৃতীয়লৈকে তাৰপিছত আমি আমি চতুৰ্থমান শ্ৰেণী পাছ কৰিহে তাৰমানে তেতিয়া আমি ক্লাছ ফাইভলৈ গৈছোঁ আমি এল পি স্কুলত থকা পৰ্যায়তো এনেকুৱা তাৰমানে আমাৰ গাঁওখন বুলিয়ে মই কৈছোঁ বাৰু আমাৰ গাঁওখনো ওচৰে পাজৰ গাঁওবোৰ তেতিয়া ইমান ডেভলপমেণ্ট ইমান নাছিল তেতিয়া মানুহবিলাকে টিংপাতে ভালকৈ চব মানুহে ব্যৱহাৰ কৰা নাছিলে কাৰণ তেতিয়া ঘৰবিলাক মানে টিংপাতৰ ঘৰো নাছিলে তেতিয়া কিছুমানৰ ঘৰৰ খেৰৰ আছিলে কিছুমানৰ ঘৰ আছিলে পকৌ পাতৰ তেনেকে বনাই লয় আৰু মানুহে আৰু একেবাৰে সেইটো নোহোৱা মানুহ কিছুমানে এই ধান খেৰকে ঘৰত ছালত লগাই লৈছিলে কাটি আনি বনাই লৈ তেনেকৈ ঘৰলৈ বনাই লৈছিলে আৰু বাঁহৰ খুটা চুটা দি বাঁহৰে বেৰ বনাই পকা ঘৰ খুব কম কেঁচাই অ তেতিয়াতো মানে এইটো কাৰণে ৰ'দ বৰষুণৰ পৰাহে গৰম চেঁচাটো নহয় ৰ'দ দিলেও গৰম নুঠে বা বৰষুণ দিলেও চেঁচা নালাগে তেনেকুৱা ঘৰবিলাক খেৰৰ ঘৰবিলাক তেনেকুৱাই আৰু এতিয়াও যদি কোনোবাই খেৰৰ ঘৰ এটা তেনেকৈ বনাই লয় মানে থাকিবলৈ তেনেকুৱাই লাগিব কিন্তু তাৰপিছৰ পৰাহে মানুহবিলাকে টিং পাত ব্যৱহাৰ কৰিবলৈ ল'লে আৰু টিংপাট ব্যৱহাৰ কৰে তাৰপিছত কয় ইটা ওলালে ইটা চিটা ঘৰ পকা ঘৰ খুব কম একেবাৰে কম আৰু আমি থাকোঁতে এইবিলাক মোবাইল চবাইল নাছিলেই মোবাইলটোতো নাই টিভি চিভিও নাছিলে আমি মিডিল ইংলিছ স্কুলত পঢ়ি থাকোঁতে আমাক ছাৰহঁতে কয় মানে ভাৰতবৰ্ষত টিভি ওলাই চব চাই থাকিব পাৰি তেতিয়া শুনিছিলোঁ কিন্তু হোৱা নাই তেতিয়াও টিভি চি ভি কাৰো ঘৰত নাই কাৰণ ঘৰবিলাকেই তেনেকুৱা হেৰি নহয় মানুহবিলাকে বহুত কষ্ট কৰি জীৱন নিৰ্বাহ কৰিছিলে খেতি কৰে ব্যৱসায় বাণিজ্য কৰে তেনেকে ধৰণে আৰু চাকৰিয়ালো খুব কম আমাৰ গাঁৱত যে চাকৰিয়াল নায়েই তেতিয়া দিনৰ চাকৰি নায়েই বুলি ক'ব পাৰি আৰু আমি থাকোতে এতিয়াহে এতিয়া চাকৰি তাকৰিবিলাক হ'ল পঢ়া শুনা কৰি পেলাই তেনেকুৱাই আৰু আমি মানে এনেকুৱা এনেকুৱা নহয় আমি ঘৰৰ পৰিৱেশতো কথা কৈছোঁ ঘৰৰ পৰিৱেশটো মানে তেনেকুৱা ইলেক্ট্ৰিচিটিৰ কোনো ইয়াত নাই তেতিয়া আমাৰ দিনত মানে ইলেক্ট্ৰিচিটিটো নায়েই আমাৰ অঞ্চল মানে আমি তেতিয়া নগৰ আমিতো টাউন নগৰলৈ নাযাওঁৱেই গাঁৱতে থাকোঁ আৰু নগৰলৈ এতিয়াহে যাবলৈ লৈছোঁ তেতিয়া আমি নগৰলৈ নাযাওঁ আৰু গ'লেও যিবিলাক মানুহ হয়তো যায় নাজানো ডাঙৰ ডাঙৰ মানুহবিলাক খোজকাঢ়িয়ে যায় প্ৰায় কাৰণ মোক দেউতাই কৈছিলে কথাটো দেউতাহঁতে খোজকাঢ়ি চিনেমা হলেকে গৈছিলোঁ ইয়াৰ পৰা চিনেমা হলে খোজকাঢ়ি যায় খোজকাঢ়ি আহে মোক কৈছিলে তেতিয়াহ'লে যান বাহনতো সিমান সুবিধা নাই খোজকাঢ়ি যায় খোজকাঢ়ি যায় খোজকাঢ়ি আহে অঁ তাত বজাৰ এখন বা তাত বস্তু বিক্ৰী কৰে সিমানটো খোজকাঢ়িয়ে যায় খোজকাঢ়ি যায় খোজকাঢ়ি যায় মনবিলাক বহুত কষ্ট কৰিব পাৰে আৰু স্বাস্থ্যবিলাকো ভাল আছিলে আগতে বেমাৰ চেমাৰ নাই কিন্তু আমাৰ ইলেক্ট্ৰিচিটি নাই আমি ৰাতিপুৱা কেৰাচিন তেলৰ ক'লা কৰা কেৰাচিন তেল আছিলে তাৰ আমি চাকিব নলগাওঁ চাকি আৰু আছে মানুহবিলাক বহুত অভাৱী মানুহটো সেইকাৰণে মেচেছ আছিলে তেতিয়া কিন্তু মেচ যেতিয়া মানে মানুহে ব্যৱহাৰেই নকৰে এই ধান ঢেঁকীত বান্ধে বানি তুঁহ গুৰি ওলাই ডাঙৰ ডাঙৰ ফুলীয়া তুঁহ বুলি কয় সেইবোৰ মানে ঘৰত জুহালৰ কাৰণে লগাই থৈ দিয়ে দিনটো থাকেই আৰু এনেকৈ দীঘলীয়াকৈ থৈ দিব আলিটো নিচিনাকৈ বান্ধি পেলাই এই মূৰত এইটো কাৰণে এইটো উমি উমি জ্বলি জ্বলি আহি থাকে জুই দৰকাৰ হ'লে তাতে ফুৱাই পেলাই এনেকৈ চাকি জ্বলাই লয় এনেকুৱা পৰিস্থিতি চাকি জ্বলাই লৈ সেই তাই ৰাতি ব্যৱহাৰ কৰে চাকি ব্যৱহাৰ কৰে আৰু খৰিতে চব হয় আৰু এতিয়া নিচিনা গেছ চেছ নাই খৰিতে হয় আমি পঢ়া শুনা কৰোঁ সেই ঘৰতো তেনেকৈ আৰু থৈলা চোলা পাৰিলোঁ পাৰিলে তাতে পঢ়া হেৰিয়া মাটি ফলিত লিখোঁ ফলি আছিলে তেতিয়া মাটি ফলিত লিখোঁ আৰু আমি চিয়াঁহীয়ে চিয়াঁহী তেতিয়া হেৰি কৰোঁ এই তেতিয়া এনেকুৱা এনেকুৱা হেৰি থাকে এনেকুৱা চিয়াঁহী বনোৱা এনেকুৱা টেমাত থাকে গোটা গোটা পিলটোৰ নিচিনা মানে কলা সেইটো বটলত দি পেলাই চিয়াঁহী হৈ যায় আৰু বাঁহৰ কলম বনাই লওঁ আমি এল পি পৰ্যায়ত আমি তেনেকৈয়ে লিখোঁ আমাৰ বাঁহৰ কলমে বাঁহৰ কলমে লিখোঁ মানে সেই চিয়াঁহীটো চিয়াঁহীটো মানে এনেকুৱা পেকেট পিন্ধিবলৈ পায় হেৰিয়াৰ নিচিনা সেই চিয়াঁহীটো আনি পেলাই বটলত পানী অকণ দি থৈ দিলে চিয়াঁহী হৈ যায় সেইটো এনেকৈ বাঁহৰ কলম ওলাই এনেকৈ আকৌ কেতিয়াবা চৰাই পাখি কলম বনাওঁ সেইটো তিয়াও তিয়াই পেলাই এনেকৈ লিখিব শকত শকতহে অলপ আৰু ইমান লিটাৰ নহয় কিনিব নালাগে বাঁহৰ কলমটো কেলৈ কিনিব লাগে ঘৰতে বনাই লওঁ তাৰপিছত আকৌ নীপ ওলাইছিলে কলম ওলাইছিলে কলম মানে কি এনেকুৱা কাঠৰে বনোৱা আমাৰ চাহহঁতে ব্যৱহাৰ কৰিব চাহতে পেনেই লিখি নাপালে সেই তেনেকুৱা কাঠৰ কলমে লিখে বৰ ধুনীয়া ধুনীয়া আখৰ লিখে দেই নিব ওলাইছিলে নিপটো মানে সেই সোমোৱাব পৰা ব্যৱস্থা থাকে সেইটোত নিবটোত নিপ মানে এতিয়া যিটো পেনৰ নিপ তেনেকুৱা নহয় অলপমান এনেকুৱা ফলা থাকে এই নিবটো মই কওঁ অকণমান ডাঙৰ সেই কলমটোত সোমোৱাব পৰা জেগা থাকে সোমোৱাই দি সেই সেই কলমটোৱে লিখিব পাৰি সেই কলমটো এনেকৈ ভৰাই চিঞৰি জাই লৈ ক'লা চেহী ৰঙা চেহী বনাই ল'ব পাৰি অ কাগজ হেৰি ওলাইছিল আৰু দেই কাগজবোৰ মানে হেৰি ফলিটোৱে প্ৰায়ভাগ লিখো এই পেনে লিখোঁতে তেতিয়া সেই বহি আমি নিচটা কাগজ আনি বনাই লওঁ কাগজ ওলাইছিলে আখবোৰ শকতো যেনিবা সেইটো আকৌ আখৰটো লিটা হয় আখৌ বৰ ধুনীয়া হয় লৈছিলো মই মানে প্ৰথম ক খ প্ৰথম শ্ৰেণীত লোৱা নাই তাত আমাক বাঁহৰ কলমে লিখে এই তৃতীয় চতুৰ্থ শ্ৰেণীত মই লিখিছিলোঁ আখৌ তেতিয়া ভাল হয় এতিয়া টকালৈ নাই পইচাটোৱে কিনি কাৰণ এতিয়া আমাৰ ঘৰত এতিয়া দেউতাহঁতে খেতি চেতি কৰিছিলো ধান চান এই মায়ে মানে ধান বহায় ওখ চাউল কৰে সেইবোৰ চাউল বজাৰত বিক্ৰী কৰিবলৈ জানো ময়ো যাওঁ লগতে তাত মানে এতিয়া মোৰ মনত আছে এক কেজি চাউলৰ দাম বিছ পইচা আছিলে অঁ এক কেজি চাউলৰ দাম বিছ পইচা আছিলে বিছ পইচা চাউল কেজি তেতিয়া শু হৈ থাকোঁতে পঁয়সত্তৰ পইচালৈকে দাম বাঢ়িছিলে কাউলত বহুত দাম পঁয়সত্তৰ পইচা হৈছে এক কেজি ষাঠি পইচা পঁয়সত্তৰ পইচা এনেকুৱা টকালৈ যোৱা গৈ নাই এৰ পইচাতে আছিলে এক কেজি চাউলৰ দাম কিন্তু এতিয়া মোৰ সেই পাঁচ মই ধৰি ললোঁ মোৰ মই এল পি পৰ্যায়টোত মই পাঁচশ লওঁতে মোৰ প্ৰায় ন বছৰমানহে হৈছে মোৰ সেই কথাবোৰ তেতিয়া মনত আছে কাৰণ এতিয়া সেই ন বছৰৰ পৰা এতিয়া মোৰ ষাঠি বছৰ প্ৰায় ৰানিং হৈছে বুলি ক'ব পাৰি আৰু এই সময়ছোৱাত একেবাৰে ভাজ পৰিৱৰ্তন হৈ গুচি গ'ল কাৰণ মই পঢ়া শুনা কৰিছিলোঁ মই এতিয়া মেট্ৰিক পাছ কৰোঁতে মেট্ৰিক পাছ কৰাৰ পিছৰ পৰাইতো মই কলেজত পঢ়িছোঁ তেতিয়া পৰিৱৰ্তন বহুত হৈ গ'ল কাৰণ মই কলেজত পঢ়িবলৈ যাওঁতে মই জোতা কিনিছোঁ জোতা ওলাল আৰু মই শ্বুট ল'ব কলেজীয়া শ্বুট ল'বলগীয়া হৈছে লং পেণ্ট শ্বাৰ্ট মই মেডিকেলকে মই প্ৰায় হাফ পেণ্টেই পিন্ধি পিনে গৈছিলোঁ লং পেণ্ট নাই হাফ পেণ্টেই ব্যৱহাৰ কৰোঁ মানুহ আমাৰ এল পি টোত নাছিলে যেতিয়া আমি এম এল এ যাওঁ যাওঁতে মানে তেতিয়া প্ৰস্ৰাৱ কৰা হেৰি আছিলে নিচিনা নিচিনা নহয় এতিয়া ইমান মানুহৰ ঘৰ বনোৱা স্কুল চিস্কুলবিলাক পকা আছিলে এতিয়া হেৰি আমি এতিয়া বাহানা ব্ৰইজাৰত পঢ়োঁতে ব্ৰইজাৰত আমি পঢ়োঁতে পনিয়লি ঘৰেই আছিলে এতিয়াহে পকা হৈ গ'ল পনিয়লি পনিয়লি মানে আহা ফল থাকে ওপৰতো বাঁহে বনাই তলতো তেনেকুৱা আছিলে পনিয়লি পনিয়লি ঘৰ বুলি কয় তেতিয়া মেক্সিমাম পনিয়লি ঘৰ বনাইছিলে আৰু মানুহে পনীয়লি ঘৰ বনোৱা মানুহৰ খুব ধনী মন বুলি ভাবে বাৰু পনিয়লি কয় তাৰপিছতহে এইবিলাক ফুলৱাল দিব আৰু ঘৰ বনাইছোঁ আৰু এতিয়া পনিয়লি শব্দটো নাইকিয়াই হ'ল পনিয়লি বুলি ক'লে আজিকালি আজিকালি ল'ৰা ছোৱালীয়ে পনিয়লি মানে কি সুধিব কি পনিয়লি সেইটো সোধে সেইটো কাৰণে এতিয়া এতিয়া পনিয়লি শব্দটোৰ অৰ্থ কোনোৱে বুজি নাপায় পনিয়ালিটো হ'ল মানে ৱালটো বনায় আধা হেৰি ভেটি প্লেনটো কৰি পেলাই তাত অকণমান এফুট দুফুটমান বনায় বনায় সেইটো পনিয়ালি ঘৰ সেই তেনেকুৱাই মেক্সিমাম মানুহে পূৰা পকা ঘৰ বনোৱা নাছিলে মানে আমি হাইস্কুলত পঢ়ি থাকোতে তেতিয়া মচুলাইলৰ বহুত দাম আছিলে তিনি টকা পঞ্চাছ পইচা দাইল খাব নোৱাৰি আৰু মানুহে বহুত দাম হ'ল দেই তিনি টকা পঞ্চাছ পইচা তিনি টকা পঞ্চাছ পইচা দাইলটো পটককৈ প্ৰায় এমাহ ডেৰমাহৰ পিছত আকৌ সাত টকা হৈ গ'ল বোলে এই দাইল যে আকৌ খাবই নোৱাৰি আৰু বহুত দাম বাঢ়ি গ'ল আকৌ সাত টকা পৰা গৈ গৈ পটককৈ আৰু দাম মানে দিনক দিনা উঠি উঠি আহিয়ে আছে আৰু এতিয়া এতিয়া পঁচাশী টকা এশ টকা হৈ গ'ল তেনেকেই দাম বাঢ়ি আহিলে দাম বঢ়াটো কেতিয়াও কমোৱা নাই তাৰমানে অ দাম বঢ়াটো তেতিয়া পাওঁ বাঢ়ি আছে কমা নাই কিন্তু দাম বাঢ়িয়ে আছে এতিয়া মই কথা এটা কৈছো এতিয়া মই কথা এটা কৈছো এতিয়া এতিয়া চাউলৰ পঞ্চাছ টকা কিলো আজি অলপ দিনৰ আগলৈকে পঞ্চাছ টকা হোৱা নাছিলে মেক্সিমাম বিশ টকা পোন্ধৰ টকাই আছিলে পটককৈটো এতিয়া পঞ্চাছ টকা হৈ গ'ল সেই তেনেকেই আৰু দামটো তেনেকেই হেৰি হৈছিলে কিন্তু তেতিয়া আমি আমি সৰুতেহে কৈছিলোঁ ডাঙৰ ডেকা হোৱা কাৰণে সৰুতে কিন্তু বস্তু ধেৰ আছিলে আৰু তেতিয়া মানে আজিকালিৰ নিচিনা মানে সাৰ সাৰ জাবৰ দিয়া বস্তু নাই তেতিয়া নাখাইছিলে তেতিয়া গোবৰ সাৰতে আৰু শস্য ফচলবিলাক মানুহ ইমান বেছি নাছিলে মানুহ সেৰেঙা আছিলে এতিয়া মানুহ গ্ৰহণ হৈ গ'ল সেইকাৰণে তেতিয়া আমাৰ আহু খালি চব খেতি কৰে নদীতো মাছো পায় আজিকালি নদীত মাছেই নাই আমাৰ এতিয়া এই কাষৰ ননেদৰে এতিয়া মাছ মাৰি মাৰি আমাৰ দেউতাহঁতে খায় এতিয়াতো নদী শুকাই গ'ল বিলেই নাই সেইকাৰণে তেতিয়া ধেৰ বস্তু পায় মাছ চাছো পায় গাখীৰ পায় ঘৰে ঘৰে গৰু চোৰ পোৱে গৰু খুব পোহে মানে গৰু ছাগলীবোৰ খুব পোহে সেইবিলাকে হাঁহ কুকুৰা গৰু ছাগলী ইনকমটো সেইবিলাকেই আছিলে মানুহৰ প্ৰায় চাকৰি নাই খুব কম আৰু তেতিয়া চাইকেল গাড়ীৰ কথাটো ক'লে মানে এনেকুৱা হয় আমাৰ ডাঙৰজন ভিনদুৱে মানে কলেজত পঢ়ি থাকোঁতে মোক ভিনদৈয়ে কৈছিলে ভগা চাইকেল এখন আছিলে সেইখনে ক'লে জে বি কলেজলৈ পঢ়িবলৈ যায় ভিনদুৱে কয় সেইখনে কলৈ মই জে বি কলেজ পঢ়িলোঁ তাৰপৰা ভিনদৈৱে যেতিয়া চাকৰি পালে ইউ বি এত পাইছিলে চাকৰি পোৱাৰ পিছত ভিনদুৱে হাম্বাৰ চাইকেল এখন কিনিছিলে বহুত ধুনীয়া তেতিয়াই মানে মানুহ চা ইহঁতে এই চাকৰি পালে দেই বৰ ধুনীয়া দামী চাইকেল লৈছে হাম্বাৰ চাইকেল মটৰ চাইকেলটো নায়েই দেখিবলৈ তেতিয়া চাইকেলে আছিলে প্ৰায় এতিয়া ভিনদৈয়ে হাম্বাৰ চাইকেল কিনিছে মানে বেংকত চাকৰি পালে দামী চাইকেল লৈছে হাম্বাৰ চাইকেল সেইখন লৈহে ভিনদৈৱে চাকৰি কৰিবলৈ যায় ভিনদে আছে ভিনদৈ খুলিলে কৈ দিব ভিনদে আছে নিত্যানন্দ দাস ডাঙৰ জাতো ভিনদুৱে মোক কয় মোৰ ওচৰত একেখন গাঁৱতে আৰু তেওঁলোকে পেলাই আমাৰ এইফাল সেইটো কাৰণে তেতিয়া ভিনদেৱে চাকৰি কৰিছে মই তেতিয়া হাইস্কুলত পঢ়ি আছোঁ ভিনদুৱে চাকৰি কৰোঁতে এতিয়া ভিনদুৱে তেতিয়া হাম্বাৰ চাইকেল লৈছে মই চাকৰি কৰোঁ চাকৰি কৰাৰ পিছতে আকৌ পুৰণা চাইকেল এখন লৈ ক'ৰ পৰা ক'লে নাযাম আৰু সেইখন চাইকেল সেইটো মোৰ সোধা নাই সেইখনকে লৈ পেলাই জে বিকল ল'লে পঢ়িবলৈ যায় ভিনদুৱে আমাৰ গাঁৱত পুৰণা গ্ৰেজুৱেশ্যন আমাৰ ভিনদুৱে আছিলে অঁ অঁ আমাৰ ভিনদু আৰু হেৰি আমাৰ এই টিপৰাম কাইদেউম এই দুজন দুজন মানে গ্ৰেজুৱেট মানুহ আছিলে পুৰণা তেওঁ চাকৰি কৰিছিলে ষ্টেটিষ্টিক পঢ়া মানুহ ষ্টেটিষ্টিকেল ডিপাৰ্টমেণ্টত তেওঁ চাকৰি পালে ভিনদ ইকনমিক্স হোৱাৰ কাৰণে বেংকত পালে চাকৰি ন মই মানে কি মই ইণ্টাৰভিউ চিণ্টাৰভিউ দিছিলোঁ ময়োতো এতিয়া ধৰি লোৱা মই তেনেকৈ তেনেকুৱা দিনৰ পৰা পঢ়ি আহি মই টেকনিকেল পঢ়িলোঁগৈ কথা এটা কৈছোঁ মই চাকৰিহে নাপালোঁ তেনেকুৱা দিনৰ পৰা আহিম প্ৰথম টেকনিকেল মই আমাৰ গাঁৱত মই দ্বিতীয়জন নাছিলেই এতিয়াহে আমাৰ ৰাজেন্দ্ৰ হ'ল আৰু আমাৰ চেমকাদৰ ল'ৰাটো হ'ল আৰু এতিয়া এই ভুলুকা ল'ৰাটো পঢ়ি আছোঁ ধৰি লওক আমাৰ গাঁৱত টেকনিকেল মানুহ নাই আৰু ফাৰ্ষ্ট মই কিন্তু ফাৰ্ষ্ট মই হৈ আকৌ মোৰে চাকৰি নাই তেতিয়া ডিমাণ্ডো আছিলে কিন্তু মই যেতিয়া পাছ কৰিছিলোঁ তেতিয়া মানে কি তেতিয়া চিভিল ইঞ্জিনিয়াৰিঙৰ কোনো হেৰি নাছিলে চাকৰি খুব কম আছিলে তেতিয়া আমাক কয় বোলে ইঞ্জিনিয়াৰিং কলেজতো তেনেকৈ এটা টাইমত মানে এনেকুৱা হৈছিলে পাছ কৰিলেও চাকৰি নোহোৱা হৈছিলে মানে কামবিলাক হ'লেহে চাকৰি ওলালে সেই লাইনৰ কামবিলাক এতিয়া কিন্তু এতিয়া কি হৈছে নাজানো কিন্তু এতিয়া ওলাই মেলি থকাটো খুব এপাইছ হয় আমাৰ নিউজ লগত কিন্তু আমাৰ আমি ওলোৱা বেষ্টত মানে খুব মান লাগে মানে কি তেতিয়া চিভিলৰ ইমান ডিমাণ্ড ডিমাণ্ড আছে আছিল যদি চাকৰি সিমান ওলোৱা নাছিলে চাকৰি কম ওলাইছিলে কিন্তু মই দিছিলোঁ মই কেইবাবাৰো দিলোঁ মই গুৱাহাটীত গৈ গৈ পৰীক্ষা কিন্তু নহ'ল আৰু মইতো চাকৰি পঢ়ালো পালোঁ নহয় মই এতিয়া নিজে যিটো গম পালোঁ চাকৰি কৰাও যিটো চাকৰি নকৰাও সেই একেটাই মানুহক পঢ়া শুনাটো জ্ঞান আৰ্জনৰ কাৰণে এক নম্বৰ কথা জ্ঞান আৰ্জনৰ কাৰণে লাগে পঢ়া শুনা নকৰিলে মানুহে একো কাম কৰিব নোৱাৰে কাৰণ এতিয়া মই চব কাম কৰিব পাৰোঁ মই এটাইখিনি কাম কৰিব পাৰোঁ কি লৈ মই ঘৰৰ কামো কৰিব পাৰোঁ বা মই ল'ৰা ছোৱালীও পঢ়োৱাব পাৰোঁ মই এতিয়া ল'ৰা ছোৱালী পঢ়ুৱাই থাকোঁ কাৰণে মোৰ এতিয়া মেমৰিটো একো হেৰি হৈ যোৱা নাই মোৰ এতিয়ালৈকে মই গ্ৰামাৰ মই হাইস্কুলত পঢ়োঁতে মোক গ্ৰামাৰ কেনেকৈ বুজাইছিলে মোৰ এতিয়াও মনত আছে কোনে বুজাইছিলে তাকো যাওঁ কি বুজাইছিলে সেই কথাকেইটাও মোৰ মনত আছে তেতিয়াৰ পৰা ইংলিছৰ কনষ্ট্ৰাকশ্যন নিজে কৰাৰ কাৰণে মই এতিয়া ইংলিছত কথা ক'ব পাৰোঁ ইংলিছত লিখিব পাৰোঁ ইংলিছত চব হেৰি কৰিব পাৰোঁ কিন্তু মই আছামিজ মিডিয়ামতে পঢ়া মই যেতিয়া আছামিজ মিডিয়ামত মই যেতিয়া হেৰিয়াত যাওঁ টেকনিকেল প্ৰব্লেম যাওঁ তাত ইংলিছ মিডিয়াম

এতিয়া ক্লাছ টেনত আছিলোঁ মই ক্লাছ টেনত থাকোঁতে বহুত ষ্টাডি কৰিছিলোঁ মই অংক বিষয়টো বেছি ভাল পাওঁ মই অংক ৰাতিৰ দিনা আকৌ মোৰ মই হেৰিয়াতে মোৰ টেবুল এখন আছিলে সৰু হেৰি টেবুল এখন কাঠৰ টেবুল এখন বনাই দিছিলে পিছত হেৰি কিতাপ চিতাপ থ'বৰ কাৰণে দিগদাৰ হয় কাৰণে মোৰ তাত একদম দোমডম হৈ যায় বহি দিছা দিছা মই অক অকল অকল অংক কৰি থাকোঁ অংক পূৰা কৰোঁ কাৰণ তেতিয়া কাৰণ কেলৈ অংক কৰিব লাগিব কাৰণ এতিয়া নিচিনা নহয় এতিয়া চিলেবাছ ৱাইজ বস্তু আহে আমাৰ তেতিয়া চিলেবাছ নাই আমাৰ ফাইভটো একদম টেনলৈকে আমি যিমান পৰিলোঁ সিমানৰ আহে চব ক'ৰ কি আহিব কোনেও ক'ব নোৱাৰে সেইকাৰণে বেছি ষ্টাডি কৰিবলগীয়া হয় সেইকাৰণে আমি ধৰি মই কথা এটাহে কৈছোঁ সেইটো টাইমত যদি আমি যেনে তেনেও পাছ কৰোঁ এতিয়া ফাৰ্ষ্ট ডিভিজন পোৱা ল'ৰাটোৱে আমাৰ লগত নোৱাৰিব কাৰণ মোক ছাৰে মাতি নিলে ইহঁতে স্কুলৰ হেড মাষ্টৰে মোক মাতি নিলে কেলৈ ছাৰহঁতে মোৰ কথা জানে মই পঢ়া কুনাত বৰ চোকা আছিলোঁ তেতিয়া মোক ছাৰে মাতি নিলে বোলে তোমাৰ ল'ৰাটো মোক এদিন মাতি নিলে বোলে প্ৰফুল্ল আমাৰ ঘৰলৈ যাবাচোন বাৰু মই গ'লোঁ বোলে কেলৈ মাতিছিলে ছাৰ বোলে এতিয়া তোমাৰ ল'ৰাটো তুমি ঘৰতে এতিয়া ট্ৰেইনলৈ পাইছে পাব এইবছৰ নাইনত মোক মাতি নি কৈছে টেনৰ বছৰটো তুমি নিজে পঢ়োৱাবা তাৰমানে ছাৰহঁতে গম পায় মোৰ পঢ়োৱা পঢ়াৰ ষ্টা মোৰ ষ্টাডিটো গম পায় ছাৰহঁতে ছাৰ ভালকৈ গম পায় যে প্ৰফুলে কেনেকৈ পঢ়ে মোক কোনেও মোক পঢ়োৱা নাই মই নিজে পঢ়োঁ সেইকাৰণে মোৰ নিজৰ ষ্টাডি কৰি কৰি পঢ়াৰ কাৰণে ছাৰহঁতে গম পায় কাৰণে কৈছে বুজনিটো ভাল পায় সেইকাৰণে ছাৰে কৈছে তুমি টিউচন কৰোঁ নিদিবা তুমি ল'ৰাটো নিজে পঢ়োৱা মই সেই বছৰতো মেট্ৰিকৰ ওচৰতো তাক ভালকৈ পঢ়োৱালো কাৰণে সি ভাল ৰিজাল্ট এটাও কৰিলে আৰু এতিয়া মই টিউচন কৰোঁ টিউশ্যন মই ঘৰুৱা টিউশ্যন কৰোঁ মানুহে ভাল পায় মানে বুজোৱাটো ভাল পায় সেইকাৰণে মোক মাতে আমাক টিউশ্যন ল'ৰাটোত পঢ়াই দিবচোন এনেকৈ কিন্তু সেইডুলা বনিও যায় সেইডিলা ভালকৈ হৈ যায় আজিলৈকে যিমানকেইটা ল'ৰা ছোৱালী পঢ়ালে চব ডাঙৰ ডাঙৰ হ'ব বহুত ভাল পাওঁ পঢ়িলে সেই তেনেকুৱা কথা তাৰমানে কি ষ্টাডিটো কৰিব পাৰিব লাগে চব পঢ়িব লাগে এতিয়া এতিয়া ল'ৰাবিলাকে যিবিলাকে চাকৰি ইণ্টাৰভিউ চেনেল সিহঁতে এতিয়া চব পঢ়িবলগীয়া হৈছে কাৰণ ইণ্টাৰভিউ দিওঁতে ক'ত কি আহিব ক'ব নাই কিন্তু আমাৰ দিনত হোৱালে নালাগে আকৌ আমি কাৰণ পঢ়িয়ে আহিছোঁ ন

এই প্ৰশ্নটোৰ উত্তৰটো মানে কি আগৰ দিনৰ এতিয়া কম্পেয়াৰ কৰিবলৈ গ'লে আগৰ দিনৰ লগত যদি মই এতিয়া কম্পেয়াৰ কৰিবলৈ যাওঁ তেতিয়াহ'লে এতিয়া বহুত উন্নত হৈছে বুলি ক'ব লাগিব কাৰণ আগৰ দিনত মানুহবিলাক উন্নত কেনেকৈ মানুহৰ থকা মেলাৰ পৰা ধৰি মানুহৰ তিনিটা বস্তুৱেই বেছি প্ৰয়োজন খাদ্য বস্ত্ৰ আৰু বাসস্থান সেইকেইটাৰ মৌলিক প্ৰয়োজনকেইটা আমাৰ দিনত সেই মৌলিক প্ৰয়োজনকেইটাৰ অভাৱ আছিল মৌলিক প্ৰয়োজনকেইটা যিকেইটা বস্তু নহ'লে নহয় সেই বস্তুকেইটাই অভাৱ আছিল এতিয়াতো সেইটো নাই এতিয়া খাদ্য বস্তুৰ কথা পাতি এতিয়া মানুহে কিমান ডেভেলপ কৰিলে গতিকে আগৰ দিনৰ লগত তুলনা কৰিলে এতিয়া বহুত ভাল কাৰণ আগত ইমান হেৰি নাছিলে কাৰণ এতিয়া মানুহে মানে কি সংগ্ৰাম কৰি পঢ়া শুনা পঢ়া শুনাটো এটা সংগ্ৰাম বুলিয়ে ধৰিব লাগিব কাৰণ ভালকৈ পঢ়িলেহে ভাল এটা হেৰি পাব সেইটোও এটা সংগ্ৰাম ষ্টুডেণ্ট লাইফত সেইকাৰণে আগৰ দিনৰ লগত এতিয়া যদি তুলনা কৰিবলৈ যোৱা যায় আগৰ দিনতকৈ এতিয়া বহুত ভাল কাৰণ এতিয়া ইমান কষ্ট নাই আগৰ দিনৰ মানুহে অকল খাদ্য বস্তু বাসস্থানতে লাগি থাকোঁতে গুচি গ'ল আৰু বেলেগ কথা চিন্তা কৰিবলৈ নাপালে এতিয়া কিন্তু মানুহে আনৰ কথাও চিন্তা কৰে এতিয়া নিজকে ব্যস্ত ৰখা কাৰণ খাদ্য খাব লাগিব থাকিব লাগিব সেইবিলাক কামতে মানুহে তেতিয়া ব্যৱস্থা ইমান সুবিধা নাছিল এতিয়া চব সুবিধা এতিয়া বহুত ডেভেলপ মানে সেইকাৰণে আমাক কোৱা বোলে আগত চাৰতে গৈছিলে মেইন উইল বি চুপাৰমেন তাৰমানে মানুহ চুপাৰমেন হ'বগৈ এইটো গতিত গৈ থাকিলে মেইনৰ ঠাইত চুপাৰমেন হ'ব সেইটোৱেই গতিকে আগৰ দিনৰ লগত এতিয়া তুলনা কৰিলে এতিয়ালৈ আচলতে সেইবিলাক কথা চিনিয়ে নাপায় একো চিনিয়ে নাপায় বুলি মই কৈছোঁ কেলৈ উদাহৰণ এটা যদি মই দিবলৈ যাওঁ এতিয়া নাঙলটো আজিকালি ল'ৰা ছোৱালীয়ে নাঙল বুলি ক'লে ক'ত আছে কিতাপতে দেখিছে নাঙল নাঙল যুঁৱলি হা এইবিলাক কিতাপতহে দেখিছে এতিয়া এতিয়া ল'ৰা ছোৱালীয়ে নাঙল লৈ এইফালে খেতিয়কে কোনো খেতিয়ক খেতি কৰিবলৈ যোৱা নাই কাৰণ আজিকালি চব মেচিনেই যুগ তেতিয়াহ'লে কিমান সহজ হৈ গ'ল বস্তুটো সেই তেনেকুৱা কথা মইতো নিজে খেতি কৰা মানুহ মই নিজে খেতিও কৰিলোঁ পঢ়িলেও শুনিলোঁ এতিয়া মাছ তেনেকুৱা সেইকাৰণে আগৰ আৰু এতিয়াৰ লগত তুলনা কৰিলে আগৰ দিনত বহুত মানে বেয়া আছিল মানে মানুহখিনি বেকৱৰ্ড আছিল এতিয়া কিন্তু মানুহখিনি বহুত উন্নত হ'ল ফৰৱাৰ্ড হ'ল মানুহখিনি জ্ঞানী হ'ল কাৰণ পঢ়িলেহে জ্ঞান কিহে দিব কিতাপ পত্ৰহে দিব এতিয়া চব মানুহ পঢ়া আৰু চৰকাৰেও এতিয়া এনেকুৱা ষ্টেপ ল'লে যে চবেই পঢ়িবই লাগিব সেইকাৰণে মানুহ ভালো হৈছে তো আজিলৈ ইমানতে ৰাখিছোঁ আৰু বেলেগ এদিন আকৌ বাবাই মই আকৌ এদিন বহিম লাগিলে কেনেকুৱা পালে কথাবোৰ আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব আশা কৰোঁ ভালেই পাব ষাঠি বছৰ আগতনো কেনেকুৱা আছিলে ময়ো অলপমান জানিলোঁ বাবা আগৰ দিনৰ কথাবোৰ আৰু ময়ো চেষ্টা কৰিম আমাৰ আগৰ বাবাহঁতৰ আগৰ ককা তেওঁৰ আগৰ ককা সেই তেনেকৈ এটা ফৰ্মেল মই ৰাখিবলৈ চেষ্টা কৰিম কাৰণ কেলে আগৰ আমাৰ ককাহঁতৰ সেই নাম চামবোৰ আমি ভালকৈ নাজানো তো মই এটা পদক্ষেপ লৈছোঁ আমাৰ ককাহঁতৰ আগৰ লিষ্টখন ৰাখিবলৈ যিহেতুকে কয় যে ন পুৰুষৰ কিবা কিবি পাতেও নহয় সেইটো কাৰণে সেই নটা পুৰুষ বা দহটা পুৰুষ যিমান এটা জনা হয় এতিয়ালৈকে যে ইমান যে ওলাব মোৰ আশাখিনি বাৰু তথাপিতো যিমানটো পাৰোঁ মই আপোনালোকক কমেণ্টত এদিন জনামোঁ বা ভিডিঅ' এটা হ'লেও ছেপাৰেটকৈ বনামোঁ তো আজিলৈ ইমানতে আছিলে থেংক ইউ যদি ভিডিঅ'টো ভাল পায় চেনেলটো ছাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ